आम आमि सकलुए ভাল পাও আৰু আম ভাল নপোৱা মানুহ নিশ্চয়কৈ কম আছে আৰু আমত ভৰপূৰ পৰিমাণে নিউট্ৰিশন আছে এই আমৰ নিউট্ৰিশন খিনি আমি যে খাও আমাৰ বডিত গুটেই এবজৰ্ব হয় নে এটা ডাঙৰ কোৱেশ্চন কাৰণ আমি এটো খোৱাৰ সঠিক নিয়ম নাজানো আম আমি সদায় দৰাচলতে যেতিয়া খাব মন যায় সিঙি বা ইয়া কাটি কেনে খাই লওঁ এইটো যদি এই পদ্ধতিতে আমি খোৱাৰ বাবে ইয়াৰ গোটেইখিনি নিউট্ৰিশ্যন আমাৰ বডিত এবজৰ্ব নহয় তেনেহ'লে এইটো কি নিয়ম যিটো নিয়মত আমটো খালে আমাৰ বডিত ইয়াৰ গোটেই 100% বেনিফিট আমি পাব পাৰোঁ আহক মই আজি মই আপোনালোকক ক'ম যে এই আম কেনেকৈ খাব লাগে মোৰ নাম ঋতুমণি সাহা আৰু মই এগৰাকী ডাইটিচিয়ান আৰু নিউট্ৰিশ্যনিষ্ট হয় আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ মোৰ চেনেল লোকেল ফুড উইজডমলৈ আজি মই আপোনালোকক সঠিক নিয়ম কম আম খোৱাৰ আৰু এই নিয়মেৰে যদি আপুনি খাব পাৰে তেনেহ'লে আপুনি আমৰ 100% বেনিফিট পাব আহক নিয়মটো কি হয় জানো আম খোৱাৰ সঠিক নিয়ম হ'ল আম খোৱাৰ 30 মিনিট কমেও আগত ইয়াক পানীত তিয়াই থ'ব লাগে পানীত তিয়াই থকা নিয়মটো বহুত দৰকাৰ কাৰণ আমত ফাইটিক এচিড নামৰ এটা এণ্টি নিউট্ৰিয়েণ্ট আছে আৰু সেই এণ্টি নিউট্ৰিয়েণ্টটোৱে আমত থকা যোনটো তাৰ ভাল গুণ আছে নিউট্ৰিশ্যন আছে ভিটামিনছ আছে এণ্ড মিনাৰেলছ আছে সেইটো এবজৰ্পশ্যন হ'বলৈ নিদিয়ে আমাৰ বডিত ইয়াক এবজৰ্পশ্যন হ'বলৈ নিদিয়ে আৰু যেতিয়া আমি পানীত ইয়াক আধা ঘণ্টা কমেও আপুনি যদি বিচাৰে অলপ বেছি টাইমো ৰাখিব পাৰে চোক কৰি থওঁ ইয়াক ফুল পানী দিব আৰু অলপ বেছি পানী দিব দি কেনে ইয়াক চোক কৰি ৰাখিলে ইয়াত থকা যিটো বেয়া বস্তু আছে এণ্টি নিউট্ৰিয়েণ্ট সেইটো নোহোৱা হৈ যায় আৰু আমি আমাৰ 100% বেনিফিট পাব পাৰোঁ ভিডিঅ'টো যদি ভাল লাগিছে প্লিজ লাইক কৰিব আৰু শ্বেয়াৰ কৰিব নিজৰ ফেমিলি ফ্ৰেণ্ডছৰ লগত আৰু এইটো এটা চিম্পল ট্ৰিক বাট বহুত ইফেক্টিভ হয় যাতে আপুনি 100% বেনিফিট পাব আপোনালোকে যদি নতুন মোৰ চেনেললৈ ভিজিট কৰিছে প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো ক্লিক কৰি দিব এনেকুৱা চিম্পল চিম্পল সৰু সৰু ট্ৰিক ইফেক্টিভ ট্ৰিক জানি থাকিবলৈ আজিলৈ আহিছোঁ টিল দেন ইট লোকেল ইট ছিজনেল ষ্টে এক্টিভ ওম শান্তি